নমস্কাৰ, মই আপোনালোকক কেনেকৈ ইনকম কৰিব পাৰে গোটেই প্ৰচেছটো দেখাই থৈছোঁ ইয়াত, আপোনালোকে চাই লওক কেনেকৈ কেনেকৈ কি কৰি যাব লাগে, গোটেই প্ৰচেছটো মই বুজাই দিছোঁ। আপোনালোকে এইটো ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাওক শেষলৈকে, তেতিয়া বুজি পাব আৰু কেনেকৈ জইন কৰিব লাগে সেইবিলাকো মই গোটেইখিনি বুজাই দিম। মই শ্বেয়াৰ কৰিলোঁ 17টা, 17টাৰ ভিতৰত 10টা পেণ্ডিং হৈ থাকিলে, এইকেইটা কনফাৰ্ম নাই হোৱা, লাষ্ট প্ৰচেছলৈকে যোৱা নাই, কিন্তু ছাকচেছফুল 7টা হ'ল, সেইটো ইমান ইমান ৰিৱাৰ্ডছ পাইছোঁ, বেছিকৈও দিয়ে 500লৈকে দিয়ে, এইখিনি ৰিৱাৰ্ডছ পাইছোঁ। এইখিনি মই লগালগ কনভাৰ্ট নহয়, 3 দিনৰ পিছত কনভাৰ্ট হয়। মই এতিয়া দেখাইছোঁ অফাৰ এণ্ড ৰিৱাৰ্ডছত গৈ ভিউ এইকেইটা পালোঁ, স্কেটছ কুপন আহে, কুপনটো ক্লিক কৰি মই এনেকৈ এইকেইটা পালোঁ। এইকেইটা পোৱাৰ পিছত ফাউণ্ডছত গ'লোঁ, ফাউণ্ডছত গৈ উইথড্ৰ'ত গ'লোঁ, উইথড্ৰ'ত গৈ ইয়াত বেলেঞ্চখিনি মই পঠাই ল'লোঁ, ট্ৰেঞ্জেকশ্যন হিষ্ট্ৰীত দেখাই দিছোঁ। মই প্ৰথমতে এমাউণ্ট এড কৰি চাইছিলোঁ দেই, তাৰপিছত এইটো আপোনাৰ পইচাটো সোমাই গ'ল এনেকৈ 1120 টকা মোৰ একাউণ্টত আহি গ'ল। তো মই মেছেজটো আপোনালোকক দেখাই দিছোঁ, মেছেজটো চাই লওক। আৰু আপোনালোকক মই দেখাওঁ ৰেফাৰ এণ্ড আৰ্ণ কেনেকৈ কৰে। ইয়াত আপোনাৰ এইটো কপি লিংকটো আহি গ'ল, শ্বেয়াৰত গৈ মই হোৱাটছএপত শ্বেয়াৰ কৰি দিম লিংকটো শ্বেয়াৰ কৰাৰ পিছত আপোনালোকে সেই লিংকটোত গৈ জইন কৰিব লাগিব। জইন কৰি একেবাৰে ৰেজিষ্টাৰ কৰি লাষ্ট অপশ্যনলৈকে গৈ শেষ কৰাৰ পিছত আপোনাৰ এই কোডটো এনেকৈ আহিব লাগিব। এই কোডটো এইটো অহাৰ পিছতহে আপুনি ইনভাইট কৰিব পাৰিব কাৰোবাক, তেতিয়া আপোনাৰ তলত কোনোবা জইন হ'লে পইচাটো পাব। আৰু ইয়াত এনেকৈ দেখাব লাগিব নামটো আৰু লগইন আইডি দেখাব লাগিব, এনেই লগইন কৰিলে নহ'ব, তেনেকৈ আহিব লাগিব। আপোনালোকে চক কৰি মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, লিংকটোত ক্লিক কৰি জইন কৰি লওক। আৰু এটা আছে, এইটো হ'ল আপোনাৰ IIFL, IIFLটো যদি জইন কৰে ৰেফাৰ এণ্ড আৰ্ণ ষ্টাৰ্ট ৰেফাৰিং, ইয়াত গৈ মোবাইল নাম্বাৰটো মাৰি দিয়াৰ পিছত অ'টিপি আহিব, অ'টিপিটো অহাৰ পিছত লিংকটো আহিব, লিংকটো শ্বেয়াৰ কৰিলে জইন কৰিব পাৰিব কোনোবা। তাৰপিছত ইয়াতো আপোনাৰ ফাউণ্ডছত গ'লোঁ, এইটো পে আউটত গ'লে জইন কৰোঁতে আপোনাৰ 294 সোমায়, মোৰ 294 সোমালে, তাকে বেছিও সোমাব পাৰে। সেইটো আপোনাৰ এইটো বেংক একাউণ্ট এইটোত চেণ্ড হ'ব, ইমাৰ কিবা লিখি দিব, তাৰপিছত ইয়াত বেলেঞ্চটো মাৰি মই 294টো ট্ৰেঞ্চফাৰ কৰিলোঁ। এতিয়া মোৰ লগত নাই প্ৰুফটো, মই ৰাখি থ'বলৈ পাহৰিলোঁ, কিন্তু এইটো পইচা আহিলে। মই স্ক্ৰীনশ্বট যদি পাৰোঁ আপোনালোক দেখাই দিম, ক'ৰবাত যদি আছে এইটো জইন কৰিব পাৰিব। মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, আপোনালোকে কিবা দৰকাৰ হ'লে মোক সুধিও ল'ব পাৰিব, মই নাম্বাৰটো দি দিম, সুধি ল'ব পাৰিব। আৰু দুটামান আছে, সেইকেইটা পিছত মই ভালকৈ আপোনাক ক'ম। এতিয়া আপুনি এনেকৈ জইন কৰিব, জইন কৰিবৰ কাৰণে আপোনাৰ পান কাৰ্ড, আধাৰ কাৰ্ড আৰু বেংক একাউণ্ট লাগিব। আৰু তাত আপোনালোকে আধাৰৰ যোনটো নাম্বাৰ লিংক আছিলে সেই নাম্বাৰটো থাকিব লাগিব, তাত OTP যাব, OTP যোৱাৰ পিছত তেনেকৈ কৰি কৰি ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ পিছত 1 ঘণ্টামানৰ পিছত আহে নেকি মেছেজটো, মেছেজটোত পাছৱৰ্ডটো আহিব, আৰু নাজানিলে মোক বিশেষ সুধি ল'ব পাৰিব, তাতে তেনেকৈ কৰিব পাৰিব, চাই লওকচোন। আপোনালোকে এবাৰ চাই লওক, মই দেখাই দিছোঁ পে আউট বেলেঞ্চখিনি, এইটো ফাউণ্ড আউট 1 টকা এটা মই এনেই ইয়াত আনি চাইছিলোঁ, এড কৰি চাইছিলোঁ, আধাৰ ট্ৰেঞ্জেকশ্যন 295, এইটো ফাউণ্ড আউট হ'ল 294, এইটো আউট হ'ল, সেইটোৱে লেজাৰটো আপোনাক দেখাই দিলোঁ। সেইবিলাক দেখাই দিলোঁ, চাই যাওকচোন ভিডিঅ'টো।